এঘাৰ দিনৰ জল্পনা কল্পনাৰ অন্ত পৰিল অৱশেষত দিল্লীৰ মুখ্যমন্ত্ৰীৰ নাম ঘোষণা কৰিলে বিজেপিয়ে ৰেখা গুপ্তা আহকচোন জানি লওঁ কোন এই ৰেখা গুপ্তা এ ভি ভি পিত যোগদান কৰি কেনেকৈ দিল্লীৰ মুখ্যমন্ত্ৰী হ'ব ৰেখা গুপ্তা জানিবলৈ সম্পূৰ্ণকৈ চাওক আমাৰ এই বিশেষ প্ৰতিবেদন পশ্চিম দিল্লীৰ চালিমাৰ বাগৰ পৰা প্ৰথমবাৰৰ বাবে সাংসদ হোৱা ৰেখা গুপ্তাই ছাত্ৰ ৰাজনীতিৰ পৰা তিনিবাৰৰ কাউঞ্চিলাৰলৈ পদবীৰে উন্নীত হোৱা ৰেখা গুপ্তাই বৃহস্পতিবাৰে দিল্লীৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে শপতগ্ৰহণ কৰিব ঊনৈছশ চৌসত্তৰ চনত হাৰিয়ানাৰ জিন্দৰ এটা মধ্যবিত্ত পৰিয়ালত জন্মগ্ৰহণ কৰা গুপ্তাই শিশু অৱস্থাতে দিল্লীলৈ গুচি আহে তেওঁৰ পিতৃ জয় ভগৱান জিন্দল পিতাম্পুৰাৰ ষ্টেট বেংক অৱ ইণ্ডিয়াৰ শাখাৰ শাখা পৰিচালক আছিল ঊনৈছশ পঞ্চানব্বৈ চনত দৌলতৰাম মহাবিদ্যালয়ৰ পৰা বাণিজ্য শাখাত স্নাতক ডিগ্ৰী লাভ কৰে ৰেখাই আৰু দুহেজাৰ বাইছ চনত চৌধুৰী চৰণ সিং বিশ্ববিদ্যালয়ৰ পৰা এল এল বি সমাপন কৰে ৰেখাই ঊনৈছশ চৌৰান্নব্বৈ চনত দৌলতৰাম মহাবিদ্যালয়ৰ ছাত্ৰ সন্থাৰ সম্পাদিকা হিচাপে ছাত্ৰ ৰাজনীতিত তেওঁ ৰাজনৈতিক জীৱন আৰম্ভ কৰে দুহেজাৰ সাত চনত উত্তৰ পিতাম পুৰাৰ পৰা কাউঞ্চিলাৰ হিচাপে নিৰ্বাচিত হোৱাৰ লগতে দুহেজাৰ বাৰ চনত শিক্ষা সমিতিৰ মুৰব্বী আৰু স্থায়ী সমিতিৰ উপ অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল ৰেখা গুপ্তাই যোৱা পোন্ধৰ বছৰত গেৰুৱা বাহিনীৰ মহিলা শাখাত সক্ৰিয় হৈ দুহেজাৰ একৈছ চনত ৰাষ্ট্ৰীয় উপ সভাপতি পদলৈ পদোন্নতি হৈছিল ৰেখাৰ দুহেজাৰ পোন্ধৰ আৰু দুহেজাৰ বিছ চনৰ বিধানসভা নিৰ্বাচনত চালিমাৰ বাগৰ পৰা যুঁজিছিল যদিও বিফল হৈছিল ৰেখা গুপ্তা দুহেজাৰ তেইছ চনৰ ফেব্ৰুৱাৰী মাহত আপৰ চেলি উবেৰয়ৰ হাতত মেয়ৰ নিৰ্বাচনতো পৰাস্ত হৈছিল ৰেখা গুপ্তা বাৰম্বাৰ পৰাজয়ৰ মুখ দেখিও কিন্তু থমকি ৰোৱা নাছিল ৰেখা দুহেজাৰ পঁচিছ চনৰ দিল্লীৰ বিধানসভা নিৰ্বাচনত গুপ্তাই চালিমাৰ বাগ আসনত আপৰ প্ৰাৰ্থী বন্দনা কুমাৰীক ঊনত্ৰিছ হাজাৰতকৈ অধিক ভোটৰ ব্যৱধানত পৰাস্ত কৰিছিল উল্লেখযোগ্য যে ৰেখা গুপ্তা ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ দীৰ্ঘদিনীয়া সদস্য আছিল তেওঁ ঊনৈছশ বিৰান্নব্বৈ চনত দৌলতা মহাবিদ্যালয়ত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ সদস্য হিচাপে ছাত্ৰ ৰাজনীতিত প্ৰৱেশ কৰিছিল সুষমা স্বৰাজ শীলা দীক্ষিত আৰু অতিচিৰ পিছতে গুপ্তাই হ'ব দিল্লীৰ চতুৰ্থগৰাকী মহিলা মুখ্যমন্ত্ৰী দুহেজাৰ চৈধ্য চনত আনন্দীবেন পেটেলে গুজৰাটৰ দায়িত্ব লোৱাৰ পিছত বিজেপিয়ে প্ৰক্ষেপ কৰা প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী হিচাপেও বিবেচিত হৈছে ৰেখা গুপ্তা দুপৰীয়া প্ৰায় বাৰ বজাৰ পৰা হ'বলগীয়া শপতগ্ৰহণ অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে এন ডি এ শাসিত বিশখন ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলো উপস্থিত থাকিব লগতে উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ বিজেপিয়ে দিল্লীৰ অটোচালকসকলক মহিলা বস্তিৰ বাসিন্দাসকলকো এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ নিমন্ত্ৰণ জনাইছে বুলি আমি জানিব পাৰিছোঁ